নমস্কাৰ বন্ধুসকল, সুনীল টেৰণ এ টু জেড ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। চ' আশা কৰিছোঁ আপোনালোক ভালে কুশলে আছে। আজি বহুত দিনৰ মূৰত মই ফেচ কেম ভিডিঅ' বনাইছোঁ। যিহেতুকে মোৰ চেনেলটোত মই ফেচ কেম ভিডিঅ' বহুত কম বনাওঁ, সেইটোকে মোৰ ইমানো ফেচ কেমৰ লগত বা ফেচ কেম ভিডিঅ'ৰ তেনেকুৱা বনোৱাৰ তেনেকুৱা মেটেৰিয়েলছ নাই, লাইট আদি নাই। সেইটো কাৰণে আজি মই খিৰিকীৰ ওচৰত বহি সূৰ্যৰ পোহৰত মই ভিডিঅ' বনাইছোঁ। যি নহওক বন্ধুসকল, মই আজি আপোনালোকৰ কাৰণে এটা ভাল ভিডিঅ' এটা লৈ আনিছোঁ। কাৰণ আপোনালোকৰ আগত মই আজি এটা ভাল এটা বস্তু দেখুৱাব বিচাৰি আছোঁ, আৰু সেই বস্তুটো মই পাবলৈ সক্ষম হৈছোঁ কেৱল মাত্ৰ আপোনালোকৰ আশীৰ্বাদ, মৰম, চেনেহৰ কাৰণে। চ' সেই বস্তুটো হৈছে, মই আপোনালোকক দেখুৱাম, এইটো হৈছে সেই বস্তু যিটো বস্তুৰ বিষয়ে মই ইতিমধ্যে উল্লেখ কৰি আছোঁ। চ' এইটো হৈছে গুগল এডচেন্স, অৰ্থাৎ গুগল এডচেন্সৰ পিন মোৰ ইতিমধ্যে আহি পাই গ'ল। অৰ্থাৎ মোৰ চেনেলটো মানিটাইজ নোহোৱা পৰ্যন্ত, অৰ্থাৎ মই নিজকে মানিটাইজ চেনেল হিচাপে প্ৰতিষ্ঠা কৰাৰ আগ মুহূৰ্তলৈকে কেনেধৰণে ষ্ট্ৰাগল কৰিছিলোঁ, অৰ্থাৎ কেনেধৰণে এই ইউটিউবত কেনেধৰণে নিজকে আগবঢ়াই লৈ গৈছিলোঁ, চ' সেইটোৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰিছোঁ। লগতে আজি মই আপোনালোকক এই গুগল এডচেন্সৰ পিনটো আনবক্সিং কৰি আপোনালোকৰ আগত মই মোৰ যিটো এডচেন্সৰ পৰ্টেলত কেনেধৰণে মই ভেৰিফাই কৰিম, এই সকলোবোৰ প্ৰচেছ মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যিহেতুকে আপোনালোকেও ভৱিষ্যতে গৈ আইটি চেনেল খুলি প্ৰফেশ্যন হিচাপে লৈ আগবাঢ়ি যাব পাৰিব। আৰু সকলোবোৰ কথা মই আজি আপোনালোকক জনাম। তো বলকচোন, এই এডচেন্সৰ পিনটো আনবক্সিং কৰোঁ। চ' এইটো চাওক, ইয়াত এনেকুৱা চিন দিয়া আছে, এনেকুৱা মানে চাইডে চাইডে চিঙি দিব লাগিব। মই আপোনালোকৰ আগত চিঙি আছোঁ। চ' এইটো চাওক, তাৰপিছত আৰু ইয়াৰ ওপৰতো আছে এনেকুৱা এটা, এইটো চিঙি দিলোঁ। তাৰপিছত এইটো এফালৰ এটা আছে, এতিয়া চাওক এইটো চিঙিলোঁ মই চাৰিওফালে, এই চাৰিওফালে এইটো ছাইড, এইটো ছাইড আৰু এইটো ছাইডত এইটো মই চিঙি পেলাইছোঁ, আৰু এনেধৰণৰ এটা বস্তু আহিছে এনেধৰণৰ। চ' এইটো চাওক আৰু এইটো চাওক, এইটো হৈছে পিন, এইটো হৈছে মোৰ পিন। আৰু ইয়াত প্ৰচেছটো দিয়া আছে কেনেধৰণে আপুনি ভেৰিফাই কৰিব পাৰিব। চ' ইয়াত আপোনালোকক মই পৰ্টেলত গৈ কেনেধৰণে এই পিনটো ভেৰিফাই কৰিব পাৰিব মই আপোনালোকক দেখুৱাই আছোঁ প্ৰচেছটো। চ' ভিডিঅ'টোৰ লগত জড়িত হৈ থাকক আপোনালোকে। তো বন্ধুসকল, মই ইয়াত গুগল এডচেন্সৰ পৰ্টেললৈ গৈছোঁ। তো বন্ধুসকল, মই ইয়াত গুগল এডচেন্সৰ পৰ্টেললৈ গৈছোঁ, এডচেন্স। চ' এডচেন্স মই মাৰিছোঁ। চ' ইয়াত মই গুগল এডচেন্সত গ'লোঁ। গুগল এডচেন্স বন্ধুসকল এনেকুৱা ইণ্টাৰফেচ এটা আহিব, ষ্টাৰ আছে কাৰণে মোৰ আহি গ'ল। চ' ইয়াত চাওক, ভেৰিফাই ইউৰ বিলিং এড্ৰেছ, উই মেইলড ইউ এ পিন অন ফেব্ৰুৱাৰী 17, 2021, ইট শ্বুড টেক 2 or 4 weeks টু এৰাইভ, ভেৰিফাই ইউৰ এড্ৰেছ বাই এণ্টাৰিং দ্য পিন উই চেণ্ট ইউ। তো বন্ধুসকল ইয়াত কৈছে যে এড্ৰেছ এটা ভেৰিফাই কৰিব লাগে, বিলিং এড্ৰেছটো। আৰু ইয়াত মই 17 তাৰিখে এপ্লাই কৰিছিলোঁ ফেব্ৰুৱাৰী মাহৰ, আৰু ই 2-4 সপ্তাহ লাগে বুলি কৈছে। কিন্তু মোৰ ফেব্ৰুৱাৰী 17 এপ্লাই কৰিছিলোঁ আপোনাৰ মাৰ্চৰ 1 তাৰিখমানত আহি গৈছিলে, 1 তাৰিখমানত আহি গৈছিলে, মানে 10-12 দিন লাগে আপোনালোকৰ এই পিনটো আহি পাওঁতে। আৰু মই ইয়াত ভেৰিফাই অপশ্যনটোত গৈছোঁ, ভেৰিফাইড অপশ্যনটোত গৈছোঁ। চ' বন্ধুসকল ইয়াত কৈ আছে যে ইউ হেভ 3 attempts ৰিমেইনিং। চ' ভালদৰে পিনটো চাব লাগে, অৰ্থাৎ যদি 3 বাৰ attempt কৰাৰ পাছত যদি আকৌ কিবা কৰা হয় তেতিয়াহ'লে আমি এইটো কিবা হৈ যায়, লক হৈ যায় বস্তুটো। 3 বাৰ attempt দিব, 3 বাৰ ট্ৰাই কৰিব পাৰিব আপোনালোকে। চ' মই ইয়াত দিছোঁ আপোনালোক, মোৰ আছিলে 4-4 আছিলে, 8-3 আছিলে আৰু 8 আছিলে।
সো এইটো আছিলে। সো মই পিনটো এন্টার কৰিলো বন্ধ কল 448338 মোৰ পিন আছিলে। তো মই ইয়াত সাবমিট বটন আছে, সাবমিট বটনত ক্লিক কৰিলো। তো ইয়াত বন্ধ কল ইয়োর বিলিং এড্রেস হেজ বিন ভেরিফাইড, থ্যাংকস ফর প্রোভাইডিং দ্য পিন, আহি গেল মোৰ মেসেজ। কথা হল বন্ধ কল মই কেনে ধৰণে ষ্ট্ৰাগল কৰিছিলো ওয়াইটি চেনেলটো মনিটাইজ হোৱাৰ আগ মুহূৰ্তলৈকে। তো বন্ধ কল বহুত কষ্ট কৰিছিলো আৰু এই সিস্টেমটোত অর্থাৎ আগবাঢ়িবলৈ হ'লে বহুত কষ্ট লাগে, কাৰণ যিহেতুকে আপোনাৰ 4000 ঘণ্টা ৱাচ টাইম লাগে আৰু 101K ছাবস্ক্রাইবার লাগে। তো মোৰ 3K ছাবস্ক্রাইবার হোৱাৰ পাছতো কিন্তু ৱাচ টাইম 4000 আৱাৰ্ছ হোৱা নাছিলে। সো বহুত মানে কিবা কৈছিলোঁ আৰু মোৰ এবছৰ হোৱাগৈ নাই কিন্তু দেই, মোৰ চেনেলটো এতিয়াও এবছৰ হোৱা নাই খোলা। মোৰ চেনেলটো খুব হ'ব 7-8 মাহ হৈছে আৰু 7-8 মাহ ভিতৰতে মোৰ মনিটাইজ চেনেল হিচাপে নিজকে প্রতিষ্ঠা দিব পাৰিছোঁ। সো আপোনালোকৰ একমাত্র আপোনালোকৰ কাৰণে সক্ষম হৈছে। সো ইয়াৰ লগতে মই আপোনালোকক অহেত ধন্যবাদ দিব লাগিব, কাৰণ যিহেতুকে আপোনালোকৰ বাবেহে মই এই আজি এই পৰ্যায়লৈকে আজি উপনীত হ'ব পাৰিছোঁ। সো খুবেই ভাল লগা এটা স্থানত মই এতিয়া উপনীত হ'ব পাৰিছোঁ এই চেনেলটোৰ জৰিয়তে। আৰু কেতিয়াবা আপোনালোকৰ কিছুমান কমেণ্টছখিনি মই ৰিপ্লাই দিব পৰা নাই যদিও মোৰ তাৰ বাবে মই দুঃখিত আপোনালোকৰ ওচৰত আৰু ক্ষমাৰ প্ৰাৰ্থী আপোনালোকৰ ওচৰত। মোৰ কেতিয়াবা এনেকুৱা সমস্যা এতিয়া কিছুমান আহি যায় যিটোৰ কাৰণে মই কিছুমান কেতিয়াবা সময়ত মানে মই মোবাইলটোৰ লগত বহুত আঁতৰত থাকিব লগা হৈ যায়। আৰু যিহেতুকে মই মোৰ প্ৰফেশ্যনটো টোটেলি বেলেগ আৰু মই আপোনালোকক পিছত জনাম মই কি কৰোঁ আৰু মোৰ ঘৰ কেনেকুৱা, মোৰ ঘৰ ক'ত আৰু মই বৰ্তমান কি জব কৰি আছোঁ সকলোবোৰ কথা মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম এদিন, কিন্তু আজি নহয়। আজি যিহেতুকে মই বেলেগ এটা উদ্দেশ্যতহে ভিডিঅ'টো বনাইছোঁ। সো বহুত কষ্ট কৰিব লাগে বন্ধুসকল এই অৰ্থাৎ ইউটিউবত, যিহেতুকে আপোনাৰ মনিটাইজ চেনেল হিচাপে প্ৰতিষ্ঠা কৰিবলৈ হ'লে বহুত কষ্ট কৰিব লাগে। মই ৰাতি 1-2টালৈকে ভিডিঅ' বনাইছিলোঁ আৰু হয়তো সেইটো কাৰণেহে আজি মোৰ চেনেলটো আজি মনিটাইজ চেনেল হিচাপে আজি ইউটিউবত উপলব্ধ হৈছে। বহুত কষ্ট কৰিব লাগে আৰু কণ্টেণ্ট ভাল হ'ব লাগে, আপোনাৰ ভাল কণ্টেণ্ট হ'লে ভাইৰেল হোৱাৰ চান্সেছটো বেছি থাকে আৰু সকলোকে আগত ভিডিঅ'টো বনাব পাৰিলে ভাল হয়। কিছুমান কণ্টেণ্ট এটা আহিছে, যেনেকুৱা টপিক এটা আহিছে, সেই টপিকটোৰ ওপৰত যদি প্ৰথমতে ভিডিঅ'টো বনোৱা হয় তেতিয়াহ'লে ভিউজৰ সংখ্যা বাঢ়ি যায়। মোৰ এতিয়াও কিছুমান ভিডিঅ'ৰ ভিউজ একদম বহুত কম, কিন্তু কিছুমান ভিডিঅ'ৰ ভিউজ আছে একদম 100K এবভলৈকে আছে। মোৰ কাৰণে এইটো বহুত ভাল লগা বিষয়, মই ভবাই নাছিলোঁ আৰু মই ইউটিউবত যে এনেকুৱা মনিটাইজ চেনেল হ'ব মোৰ সেইটো মই ভবাই নাছিলোঁ। আপোনালোকৰ আশীৰ্বাদত আজি 5Kও কমপ্লিট হৈছে। এনেধৰণে যদি মৰম চেনে দি থাকে অতি সুখীয়ে মোৰ 10Kও কমপ্লিট হ'ব। এনেধৰণে মই আগবাঢ়ি যাম চাগে, আপোনালোকে যদি মোৰ লগত এনেধৰণে জড়িত হৈ থাকে আৰু মোক যদি আপোনালোকৰ মৰম চেনে দি যায় তেতিয়াহ'লে মই খুব সম্ভৱ অতি সোনকালে 10K ক্ৰছ কৰিম। চ' খুবেই ভাল লাগিছে আজি আপোনালোকৰ কাৰণে, কাৰণ আপোনালোকে মোক এনেধৰণে মৰম চেনে দিয়াৰ কাৰণেহে মই আজি এইটো অৱস্থা অৰ্থাৎ এই পৰ্যায়লৈকে আজি উপনীত হ'ব পাৰিছোঁ। চ' আপোনালোকক মই ধন্যবাদ দিবই লাগিব, কাৰণ আপোনালোক হৈছে ধন্যবাদৰ পাত্ৰ। কাৰণ আপোনালোকৰ অবিহনে মই কেতিয়াও আগবাঢ়িব নোৱাৰোঁ, আপোনালোকৰ অবিহনে মই কেতিয়াও কোনো কথা চিন্তা কৰিবই নোৱাৰোঁ এই বিষয়ত অৰ্থাৎ এই YT চেনেলটোত। চ' আজি যোৱা মানে মই লকডাউনত চেনেলটো খুলিছিলোঁ, লকডাউনত ভাবি আছিলোঁ কি কৰোঁ কি নকৰোঁ। চ' লকডাউন যেতিয়া আৰম্ভ হ'ল লকডাউনৰ সময়তে মই চেনেলটো খুলিলোঁ আৰু তেতিয়াতো প্ৰথমটো ভিউজেই নাছিলে, আপোনাৰ 10-20-15 তেনেধৰণৰ ভিউজ আছিলে। আৰু যিমান পাৰোঁ হোৱাটছএপ গ্ৰুপছবিলাকত শ্বেয়াৰ কৰিছিলোঁ, যিমান ছ'চিয়েল মিডিয়া আছিলে মই প্ৰায় শ্বেয়াৰ কৰিছিলোঁ, যিমান লগৰ আছিলে চবকে শ্বেয়াৰ কৰিছিলোঁ, কিন্তু নাই কোনেও মানে তেনেকুৱা ধৰণৰ মানে কিবা অহা নাছিলে, প্ৰথম ভাল ৰেছপঞ্চ অহা নাছিলে। পিছৰ পৰ্যায়ত কিছুমান 2টা ভিডিঅ' দি আছোঁ, মানে ডেইলি 2টা নহয় ডেইলি ভিডিঅ' দি আছোঁ, কেতিয়াবাতো মই এনেকুৱা কৰিছোঁ দিনতে 2-3টা ভিডিঅ' দিছিলোঁ। চ' এনেধৰণে বহুত চেনেল ভিডিঅ' দি আছোঁ এতিয়াও মোৰ 100 এবভ হৈ গৈছে ভিডিঅ' আৰু বহুত ভিডিঅ' বনাইছোঁ আৰু বহুত ষ্ট্ৰাগলো কৰিছোঁ, বহুত কষ্টও কৰিছোঁ বাৰু। এই ছ'চিয়েল মিডিয়াবিলাকত শ্বেয়াৰ কৰিছিলোঁ হয় কিন্তু তাৰপৰা ইমান ভাল ৰেছপঞ্চ অহা নাই। যি কি নহওক আজি বহুত দীঘলীয়া ভিডিঅ' হৈ যাব, মই বহুত ক'বলগীয়া বহুত আছিলে তথাপি নকওঁ আজি, যিহেতুকে বেছি দীঘলীয়া ভিডিঅ' এটা হ'ব। খুবেই ভাল লাগিছে, আপোনালোকে এনেধৰণে মোক ছাপোৰ্ট দি থাকিব, মই যাতে আগলৈ আপোনালোকৰ বাবে ভাল ভাল ভিডিঅ' লৈ আনিব পাৰোঁ। চ' যি কি নহওক আজিলৈ মই ৰাখোঁ, ধন্যবাদ, জয় আহক।